কাইলৈ পবিত্ৰ ঈদ। দেশজুৰি ঈদুল আজহাক লৈ ব্যাপক প্ৰস্তুতি। কাইলৈ দেশজুৰি প্ৰতিগৰাকী ইছলাম ধৰ্মাৱলম্বী লোকে পালন কৰিব পবিত্ৰ ঈদ। ঈদুল আজহাক লৈ প্ৰতিগৰাকী ইছলাম ধৰ্মাৱলম্বী লোকৰ মাজত উৎসাহৰ ঢৌ। বৃদ্ধি পাইছে ব্যস্ততা, সেই সময়তে বিভিন্ন জাতৰ ছাগলীৰে ভৰি পৰিছে মহানগৰীৰ বজাৰ। এই দৃশ্য পাঞ্জাবাৰী ৰোডৰ, য'ত ইছলাম ধৰ্মাৱলম্বী লোকৰ কোৰবানী উপলক্ষে বিভিন্ন প্ৰজাতিৰ ছাগলীৰে ভৰি পৰিছে ছাগলীৰ বজাৰ, কিয়নো এই পবিত্ৰ ঈদত ছাগলী কোৰবানী দিয়াৰ আছে বিশেষ প্ৰথা। মোৰ নিজৰ কাৰণে দুইটা আৰু বাকী বেলেগৰ মোক দায়িত্ব দিছিল, মই ললোঁ 8,500-17,000। কিন্তু পূৰ্বতকৈ বৃদ্ধি পাইছে ছাগলীৰো দাম। 8,500-50,000 পৰ্যন্ত বৃদ্ধি পাইছে একোটা ছাগলীৰ মূল্য। দাম 20,000 কৈছিলে, আমি 50,000 খুজিছিলোঁ। আনফালে বতৰেও বিধি পথালি দিছে ঈদৰ আনন্দত। যদিওবা পূৰ্বৰ তুলনাত বজাৰত গ্ৰাহকৰ ভিৰ কম, কিন্তু মূল্য বৃদ্ধি আৰু প্ৰতিকূল বতৰকো নেওচি ইছলাম ধৰ্মাৱলম্বী লোকসকলে ক্ৰয় কৰিছে মন পচন্দৰ ছাগলী। অসীম দত্ত ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। কাইলৈ পবিত্ৰ ঈদ। দেশজুৰি ঈদুল আজহাক লৈ ব্যাপক প্ৰস্তুতি। কাইলৈ দেশজুৰি প্ৰতিগৰাকী ইছলাম ধৰ্মাৱলম্বী লোকে পালন কৰিব পবিত্ৰ ঈদ। ঈদুল আজহাক লৈ প্ৰতিগৰাকী ইছলাম ধৰ্মাৱলম্বী লোকৰ মাজত উৎসাহৰ ঢৌ। বৃদ্ধি পাইছে ব্যস্ততা, সেই সময়তে বিভিন্ন জাতৰ ছাগলীৰে ভৰি পৰিছে মহানগৰীৰ বজাৰ। এই দৃশ্য পাঞ্জাবাৰী ৰোডৰ, য'ত ইছলাম ধৰ্মাৱলম্বী লোকৰ কোৰবানী উপলক্ষে বিভিন্ন প্ৰজাতিৰ ছাগলীৰে ভৰি পৰিছে ছাগলীৰ বজাৰ, কিয়নো এই পবিত্ৰ ঈদত ছাগলী কোৰবানী দিয়াৰ আছে বিশেষ প্ৰথা। মোৰ নিজৰ কাৰণে দুইটা আৰু বাকী বেলেগৰ মোক দায়িত্ব দিছিল, মই ললোঁ 8,500-17,000। কিন্তু পূৰ্বতকৈ বৃদ্ধি পাইছে ছাগলীৰো দাম। 8,500-50,000 পৰ্যন্ত বৃদ্ধি পাইছে একোটা ছাগলীৰ মূল্য। দাম 20,000 কৈছিলে, আমি 50,000 খুজিছিলোঁ। আনফালে বতৰেও বিধি পথালি দিছে ঈদৰ আনন্দত। যদিওবা পূৰ্বৰ তুলনাত বজাৰত গ্ৰাহকৰ ভিৰ কম, কিন্তু মূল্য বৃদ্ধি আৰু প্ৰতিকূল বতৰকো নেওচি ইছলাম ধৰ্মাৱলম্বী লোকসকলে ক্ৰয় কৰিছে মন পচন্দৰ ছাগলী। অসীম দত্ত ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।